ড্রাগস না হয় তাত কই মারাত্মক এক নিশা মুকলি কই চলিছে এই নিশার বেহা বহুজাতিক কোম্পানীয়ে চলাইছে মুকলি বেহা এই নিশা হৈছে 5G এই নিশা স্মার্টফোনত এই নিশা ফেসবুক ইনষ্টাগ্ৰামত আজি সকলোৰে হাতে হাতে স্মার্টফোন শিক্ষার্থীৰ পৰা গৃহিণীলৈ ৰিক্সা চালকৰ পৰা শ্রমিকলৈ সকলোৰে আছে ফেসবুক ইনষ্টাগ্ৰাম একাউণ্ট 4G 5G আজি সকলোৰে বাবে অপৰিহাৰ্য হৈ পৰিছে দেশৰ দুই প্ৰধান মোবাইল ইণ্টাৰনেট সেৱা যোগান ধৰা কোম্পানী জিও আৰু এয়াৰটেলে প্ৰথমে নিচে কম দৰত ৰিচাৰ্জ প্লেন ঘোষণা কৰিছে যাৰ বাবে গ্ৰাহকসকলে দুই কোম্পানীৰ ডাটা পেক লৈ স্মাৰ্টফোন ব্যৱহাৰ কৰা আৰম্ভ কৰিছে কিন্তু এতিয়া গ্ৰাহকৰ সংখ্যা বৃদ্ধি হ'ল চাউল ডাইলৰ দৰে ইণ্টাৰনেটো এতিয়া অত্যাৱশ্যকীয় হৈ পৰিল আৰু তাৰ সুযোগ গ্ৰহণ কৰিছে জিঅ' এয়াৰটেলে জিঅ' ৰিচাৰ্জ প্লেনৰ মাচুল বৃদ্ধি 25% পৰ্যন্ত মাচুল বৃদ্ধি 28 দিনৰ 2GB ডাটাৰ মূল্য 155 টকাৰ পৰা 189 টকা দৈনিক 1GB প্লেনৰ মূল্য 209 টকাৰ পৰিৱৰ্তে হ'ব 249 টকা প্ৰতিদিনে 1.5GB প্লেনৰ মূল্য 239 টকাৰ পৰা 299 টকালৈ বৃদ্ধি প্ৰতিদিনে 2GB প্লেনৰ মূল্য 299 টকাৰ পৰা 349 টকালৈ বৃদ্ধি বৃদ্ধি পাব দুমহীয়া প্লেনৰ মূল্য 1.5GB প্লেনৰ মূল্য 479 টকাৰ পৰা 579 টকা হ'ব প্ৰতিদিনে 2GB প্লেন 533 টকাৰ পৰা 629 টকালৈ বৃদ্ধি 3 মাহৰ 6GB প্লেনৰ মূল্য 395 টকাৰ পৰা 479 টকালৈ বৃদ্ধি 365 দিনৰ বাবে ৰিচাৰ্জ কৰাসকলে 2999 টকাৰ পৰিৱৰ্তে ভৰিব লাগিব 3599 টকা জিঅ'ৰ পাছত এয়াৰটেলো বৃদ্ধি কৰিলে ৰিচাৰ্জ মাচুল 10-21% বৃদ্ধি প্ৰিপেইড পোষ্টপেইড নিৰিখ পূৰ্বৰ 179 টকাৰ প্লেনৰ দাম 199 টকালৈ বৃদ্ধি পূৰ্বৰ 265 টকাৰ প্লেনৰ ম্যাদ 299 টকালৈ বৃদ্ধি পূৰ্বৰ 299 টকাৰ প্লেনৰ ম্যাদ 349 টকালৈ বৃদ্ধি পূৰ্বৰ 359 টকাৰ প্লেনৰ ম্যাদ 409 টকালৈ বৃদ্ধি পূৰ্বৰ 399 টকাৰ প্লেনৰ ম্যাদ 449 টকালৈ বৃদ্ধি পূৰ্বৰ 479 টকাৰ প্লেনৰ ম্যাদ 579 টকালৈ বৃদ্ধি পূৰ্বৰ 549 টকাৰ প্লেনৰ ম্যাদ 649 টকালৈ বৃদ্ধি পটাকে বাঢ়িলে জনসাধাৰণৰ যিমান যি হয় অলপ হ'লেও দিগদাৰ হয় আৰু মোবাইলটো চলাব লাগিব মোবাইলটো বন্ধ বান্ধৰে মোবাইলটো মানে আপোনাৰ নিজৰ অবিচ্ছেদ্য অংগ হৈছে মোবাইল নহ'লে মানে চলবাই নোৱাৰো না এতিয়া আকৌ যদি মোবাইল ৰিচাৰ্জ হ'ব ইফালে মানুহ কঙা কৰে সাধাৰণ মানুহখিনিৰ অৱস্থা বেয়া হ'ব এতিয়া অসুবিধা হ'ব হায় অসুবিধা হ'ব কাৰণ আমি এতিয়া এনেকুৱা আমাক এনেকুৱা কৰিছে যে আমি মোবাইলৰ নেট নোহোৱাকৈ আমি চলিব নোৱাৰোঁ ফাৰ্ষ্ট কথা আৰু যদি নেট জুৰি লাগে তেতিয়াহ'লে আমি এইটো ভৰাবই লাগে প্লেনবিলাক আৰু প্লেনটো বাঢ়ি বাঢ়ি গৈ থাকিলে তেতিয়া অসুবিধা হ'ব গৈছিলে 25% আমি 300 টকা ভৰাওঁ মানে মোটামুটি আৰু 70-80 টকা বাঢ়ি গ'ল আপোনাৰ মাহত মোৰ ঘৰত 4টা চিম আছে 4টা চিমত মোটামুটি 450 টকা মাহত এক্সট্ৰা আহি যাব আজি ইণ্টাৰনেট সকলোৰে বাবে প্ৰয়োজনীয় হৈ পৰিছে কোভিডৰ পাছৰে পৰা শিক্ষাৰ্থীসকলৰ বাবেও ই অপৰিহাৰ্য হৈ পৰিছে আনহাতে খাটিখোৱা শ্ৰমিক এজনেও আজি স্মাৰ্টফোন ব্যৱহাৰ কৰে সমান্তৰালকৈ UPI লেনদেনৰ বাবেও ইণ্টাৰনেটৰ ব্যৱহাৰ হয় এনে স্থলত টেলিকম কোম্পানীসমূহে এইদৰে ৰিচাৰ্জ মাচুল বৃদ্ধি কৰাত সকলো শ্ৰেণীৰ লোকৰ ওপৰতে ইয়াৰ প্ৰভাৱ পৰিব জো লাগেগা ও তো দেনা হে পৰেগা না ও তো দেনা হে পৰেগা জো লাগেগা
अभी तो खर्चा सब कुछ बढ़ गया है ना। हाँ सब चीज़ का बढ़ गया है तो बढ़ने दीजिए, जैसे बढ़ेगा तो देते रहेगा, ऐसे थोड़ी नहीं देगा। स्टूडेंट हिसाब से रिचार्ज तो बढ़ा दिया क्षेत्र असुविधा पाई हमें जीत घर पर आम पैसा पठियाई और रिचार्ज 300 समथिंग 300 किमान है ना 2 GB डाटा पाओ तार कारण मैं अलग एक्सेस है पैसा तो खर्चा तो असुविधा तो है अलग कमाय दी लगे घर पर जी पकेट खर्च दिए तुम लोग खर्चा तो जियो और एयरटेल पास अति शीघ्र वोडाफोन मासूल बृद्धि कर सम्भावना आए अहा 3 জুলাই জিও और এয়ারটেল नतून मासूल कार्यकरी हम নিউজ এক্স রিপোর্ট এনবি নিউজ। এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।